সাবলৈ আৰম্ভ কৰিছে পলজিবা ব্লক আৰু মই আছো অৰিজিনেল মোৰ ঘৰ প্ৰকৃত ঘৰলৈ গৈ আছো আৰু ঘৰৰ অৱস্থাটো ৰাস্তা এয়া আৰু এয়া শ্ৰীমতী মনা কি ক'বা বানপানী হৈছে এইফালে দাদাঘৰ আহি আছে আৰু আমিও গৈ আছোঁ বহুত ভিতৰত পানী হৈছে বুলি কৈছে নেজানো আৰু কেনেধৰণেও আছে মা দেউতা চাবলৈ যাওঁ ভিডিঅ'টো চাই ফেলে চাওক কিদৰে কেনেকুৱা অৱস্থা হৈছে এয়া ভিতৰত পানী সোমাইছে দেখিছেনে আৰু এইফালে এনে এটা পৰিৱেশ নাই বোলো ঘৰত মা দেউতা কেনেকৈ আছে চিন্তা কৰি আছোঁ পানীলৈ নাম ভৰি ভয় কৰা নাই নামি দিছোঁ নে কি পাব না উপায় নাই নামিছে এইফালে চাওক না কি অৱস্থা হাহাকাৰ অৱস্থা এনে পানী কিন্তু মই আজিলৈকে জন্ম পৰা এনেধৰণৰ পানী দেখা নাছিলোঁ প্ৰথম দেখিছোঁ এইফালে দেখিছোঁ নহয় পানী যিফালে দেখিব কেৱল পানী আৰু পানী ঘৰলৈ সোমোৱা বৰ্ডটো চাওক এয়া এনেকুৱা অৱস্থা হৈছে আমাৰ ঘৰৰ শেষতো চিৰি আৰু এয়া পানী চাওক দেখিছে নহয় চবফালে পানী কেনেকুৱা ধৰণৰ হৈছে আৰু এই ফুলবিলাক মৰি গৈছে মনে বেয়া হৈছে ন কাহিনী বহুত বেয়া আৰু এইফালে অকণমান দেখুৱাই দিছোঁ এইটো আমাৰ ঘৰ তাত কিন্তু পানী হোৱা নাই বাৰু এইটো আমাৰ ঘৰ অকণমান দেখুৱাই দিছোঁ ইয়াৰ পৰা আৰু এইফালে চবফালে পানী আপুনি দেখিব চবফালে পানী আৰু পানী আৰু উপায় নাই এতিয়া মা দেউতাক আৰু মোৰ যিটো পৰিয়াল আছে পৰিয়ালটোক আমাৰ ঘৰলৈ লৈ যাম তাতে থাকিব লাগিব কাৰণ কি পানী বাঢ়িয়ে আছে পানী কমাৰ কোনো লক্ষণেই নাই পানী যথেষ্ট বাঢ়িছে আৰু বিভিন্ন ঠাইত মথাই ভাঙিছে বুলি গম পাইছোঁ তালৈ আমি যাব লাগিব পৰিৱেশ দেখুৱাই থাকিম নিজেটো চাই থাকিব ওলাইছোঁ মা আৰু পৰিয়ালটোক লৈ পেলাই আৰু এইটো আমাৰ ঘৰৰ অৱস্থা অৰিজিনেল ঘৰৰ অৱস্থাটো আমাৰ এইটো আৰু এইফালে শ্ৰীমতী গৈ আছে এইয়া ভতিজাক লৈ বেগ লৈ এইদৰে গৈ আছে হাই কৈ দিয়া এই সৰু বন্তি ওলাইছে সৰু বন্তি অৱস্থা এইফালে মা মা কি ক'বা এনেকুৱা পানী তুমি দেখা দেখা পাইছা নাই আৰু দেউতাৰ লগত ই থাকিব টম থাকিব দেউতাৰ লগত আপুনি ঘৰ চাব অ'কে আৰু এইফালে আমি গৈ আছোঁ গোটেই বেগ চেগ লৈ এইফালে পানী এইফালে পুৰা অৱস্থা বেয়া ন এই ঘৰৰ ভিতৰত পানী ঘৰৰ ভিতৰত পানী হৈ গ'ল গোটেই আমি গৈ থাকোঁ দেই কেনেকুৱা অৱস্থা অৱস্থা বেয়া হৈ গৈছে পুৰা পানী আৰু এইফালে বেটী আৰু বেটা এইফালে এইফালে অৱস্থা দেখিছেনে কেনেধৰণৰ অৱস্থা সাংঘাতিক অৱস্থা কেনেকুৱা লাগিছে ভয় খাইছা নি হা ভয় খোৱা নাই এইফালে বিনুদা বহুত দিন দেখা নাই চাওঁ বিনুদা অকণমান ঠিকে আছে অৱস্থা চাওক কেনে পৰিৱেশ সঁচাকৈ এটা বৰ দুখ লগা পৰিৱেশ আৰু এনে পৰিৱেশ দেখা নাছিলোঁ আৰু এইয়া কুকুৰা দেখিছেনে আশ্ৰয় কেনেকৈ গ্ৰহণ কৰিছে মুখৰ স্থানত এইফালে এটা দৃশ্য চাওক নিৰাপদ স্থান বিচাৰি সকলো ওলাই আহিছে আৰু পানী বাঢ়িয়ে আছে কমাৰ কোনো লক্ষণেই নাই আৰু সকলো এইদৰে নিৰাপদ স্থানলৈ গতি কৰিছে আৰু ময়ো এনেদৰে মাহঁতক লৈ আহিছোঁ আমাৰ ঘৰতে থাকিব কোনো আহিলে আইতা আৰু কক নিবলৈ আৰু এইফালে চৈলেনে যথেষ্ট সহায় কৰিলে চৈলন অৱস্থা কেনেকুৱা দেখিছা সাংঘাতিক অৱস্থা এই আমাৰ কুমুন নগৰ সাৰ্বজনীন নামঘৰৰ গেট আৰু এই নামঘৰৰ সোমোৱা এইটো অৱস্থা সকলো ৰাইজৰ পৰিস্থিতি এনেকুৱা এতিয়া মোহনা কেনেকুৱা দাস দা অৱস্থা বেয়া হৈছে বেয়া যথেষ্ট দুখ লগা কথা হৈছে আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ জয় আকৌ